ইয়াতো আপোনালোক স্তম্ভিত হ'ব, ইয়াত যদি অভিভাৱক আছে তেওঁলোক নিৰুৎসাহিতও হ'ব। মায়ে কৈছে আমি নিজৰ পৰিয়ালৰ বাবে পঢ়া নাই, দৃঢ়াঙীনভাৱে কৈছে আমি নিজৰ পৰিয়ালৰ বাবে পঢ়া নাই, উত্তম পদ হাজিল কৰাৰ বাবেও পঢ়া নাই, ধন উপাৰ্জনৰ বাবেও পঢ়া নাই, কোনো উপাধি পোৱাৰ বাবেও পঢ়া নাই আমি, তেনেহ'লে কিহৰ বাবে পঢ়িছোঁ? আমি পঢ়িছোঁ শিকিবৰ বাবে, জানিবৰ বাবে। কি শিকিবৰ বাবে, কি জানিবৰ বাবে? জগতক বুজি পোৱাৰ বাবে, জীৱনক বুজি পোৱাৰ বাবে। আৰু কিহৰ বাবে শিকিছোঁ? শিকাৰ যিটো আনন্দ, সেই আনন্দ পোৱাৰ বাবে। গতিকে আমি পৰিয়ালৰ বাবে শিক্ষা গ্ৰহণ কৰিবৰ বাবে অহা নাই, আমি দেশৰ বাবেও অহা নাই, সমাজৰ বাবেও অহা নাই, আমি জানিবৰ বাবে, বুজিবৰ বাবে, শিকিবৰ বাবে জীৱন আৰু জগতক। আৰু এই শিকাৰ প্ৰক্ৰিয়াত আমি যিটো আনন্দ পাম, সেই আনন্দ পোৱাৰ বাবেহে আমি পঢ়িবলৈ আহিছোঁ। আৰু সেইবাবেই আমাক প্ৰতিভাশালী বিদ্যাৰ্থী নালাগে, আমাক জীৱন্ত আত্মা লাগে। কেনেকুৱা জীৱন্ত আত্মা? ভক্ত প্ৰহ্লাদৰ দৰে। ভক্ত প্ৰহ্লাদক যেতিয়া পাঁচ বছৰীয়া, ছয় বছৰীয়া, আঠ বছৰীয়া প্ৰহ্লাদক পিতৃয়ে সুধিছিল তোৰ ভগৱান ক'ত আছে, ভক্ত প্ৰহ্লাদে দ্বিধাহীন কণ্ঠৰে উত্তৰ দিছিল মোৰ ভগৱানক তুমি য'তেই বিচাৰা তাতেই পাবা। আমাকো তেনেকুৱা বালক লাগে, দ্বিধাহীনভাৱে উত্তৰ দিয়াৰ বাবে আমাক জীৱন্ত আত্মা লাগে। মই বিবেকানন্দৰ বিষয়ে আহিম। বিবেকানন্দই কি কৈ গৈছে তাৰ এটা পৃষ্ঠভূমি তৈয়াৰ কৰাৰ বাবে মই এইখিনি কথা কৈছোঁ। কিন্তু আমাক সকলোকে এটা জীৱনৰ লক্ষ্য লাগিব, কাৰণ লক্ষ্যহীন জীৱন আটাইতকৈ দুখ কষ্ট যন্ত্ৰণাৰ জীৱন। আমাক প্ৰত্যেককে এটা লক্ষ্য লাগিব, আৰু সেই লক্ষ্যৰ গুণাগুণৰ ওপৰত আমাৰ জীৱনৰ গুণাগুণো নিৰ্ভৰ কৰে। আৰু সেই লক্ষ্য হ'ব লাগিব উদাৰ আৰু বৃহৎ, উচ্চ আৰু বৃহৎ, উদাৰ আৰু নিঃস্বাৰ্থ। উচ্চও হ'ব লাগিব, বৃহতো হ'ব লাগিব, উদাৰো হ'ব লাগিব আৰু নিঃস্বাৰ্থও হ'ব লাগিব। কিন্তু লক্ষ্য যিয়েই নহওক, আমি এই লক্ষ্যত যদি উপনীত হ'বলৈ বিচাৰোঁ, তেনেহ'লে প্ৰথম চৰ্ত আমি আত্মসিদ্ধি সাধন কৰিব পাৰিব লাগিব, অৰ্থাৎ ছেল্ফ পাৰফেকশ্যন, আত্মসিদ্ধি।